কোনোবা যদি খানা খাইছে যদি খাইছে নাই খাইছে যদি নাই লাগে না বাচন ধুবলৈ আহি পেলাই চুৰ কৰিব লাগিব এপা हेलो गाइज मैं आज आईसो देवीसिंह घाट आम तेजपुर আছে আজি মানে কোৰ্টৰ পৰা বাহিৰে আহিছো ইয়াত মানে আপোনাৰ জাষ্ট খালি এনে একপাক ঘূৰিব আহিছো মানে এইটো বছৰ মানে আজি প্ৰথম আহিছো মানে এনেতো আহি থাকো বাৰু আজি মানে এইটো বছৰত মানে প্ৰথম আহিছো এদিন ভালকে পিকনিক এটা খাব লাগিব গতিকে মই দেখাই আছো আপোনালোক আমাৰ এইটো পৰিৱেশটো এনেকুৱা এটা মানে আন্ধাৰে হৈ গ'ল যেতিয়াতো সেইকাৰণে মানে বেছি মানুহ নাই ইয়াত মানে আপোনালোক আহিব পাৰে মানে মেক্সিমাম মানুহ ইয়াতে আহে মানে পিকনিক আগতে ধৰক গণেশঘাটো আহিছিলে আজিকালি ইয়াতো আহে গতিকে এই কৰিব এইটো চক এইখিনিলৈকে আপোনাৰ খাই আছে আজি মানে বেছি মানুহ নাই আহিছে যদি সোনকালে গ'ল আৰু अभी हम लोग जा रहे हैं घर अभी घर जाके सोऊंगा खाऊंगा पीऊंगा कल फिर से आऊंगा आज के लिए इतना ही है हम लोगों का हिंदी इतना ही आता है हम लोग असम का है ना इसीलिए असम इहते माने आराम से माने लाज लगे ना बासन धोबले सबरे माने खुआ तो सबे एक्सपर्ट खाबो बबो बनाबो कि बासन धो पालतु हले माने सबे अरे की कब और नख बेया हो जब अमुक बेया हो जब तमुक बेया हो जब नकब और की और ये सक आलू लगाइছে वाह देवीसिंह घाटर आलू फिर सक यात আহিব লাগিব বিহুত আহিব লাগিব বিহুত আহি পেলাই চুৰ কৰিব লাগিব এপা হেতু সক ইমান ধুনীয়া वाह ইয়াৰ আলু চক বহুত ডাঙৰ সেইবিলাক মানুহে যে বাচন দিছে দেখিছে এইটো দেখিছে নে ইয়াক নেদেখাম বাৰু তেনে ঠিক আছে বাৰু আজি ভিডিঅ'টো বেছি দীঘল নহয় বহুত শ্বৰ্ট হ'ব যদি ইণ্টাৰেষ্টিং হ'ব গতিকে মানে চাই থাকিব চক চব পিকনিক খাই আছে ঠিক আছে আপোনালোকে লাইক এটা কৰিব আৰু শ্বেয়াৰটো কৰিব আৰু নিজৰ বুলি কৰিব আৰু আজিলৈ বেছি একো নকওঁ ঠিক আছে বাৰু চলক তো এতিয়া মানে চব টাইম আহি যাব লাগে মানে এতিয়া মানে অভাৰ টাইম হৈ গ'ল গতিকে কোনে য'ত আছে সোনকালে ওলাই যাব লাগে ইয়াৰ পৰা পিকনিক প্লেচৰ পৰা আৰু কোনোবা যদি খানা খাইছে যদি খাইছে নাই খাইছে যদি নাই খাইছে গতিকে ওলাই যাবলৈ টাইম হৈ গ'ল গতিকে যাবই লাগিব আমিও যাওঁগে আমি আগতে আহি গ'লো ন ইহঁতে এতিয়া যাব আছে যিবিলাক পাৰ্টি মানে কোনোবা যদি আধা খাইছে নহয় আধা খাই আহিব লাগিব আৰু উপায় নাই কি কৰিব আৰু গতিকে আপোনালোকে আহিলে অলপ আগতীয়াকৈ আহিব আৰু আগতীয়াকৈ আহি পেলাই মানে খানাটো সোনকালে বনাব খাব বব আৰু যাব আৰু মানে 4টা বজাৰ আগে ঠিক আছে বাৰু লাগে কৰিব আৰু